বন্ধুবান্ধৱ সকল, অসমৰ এজন জনপ্ৰিয় অভিনেতা নয়ন নীলিম, জনপ্ৰিয় অভিনেতা নয়ন নীলিমৰ ডিচেম্বৰৰ 16 তাৰিখে বিয়া। হয়তো আপোনালোকক আগৰ এটা ভিডিঅ'ত জনাইছিলোঁ যে নয়ন নীলিমৰ মাতৃয়ে নয়ন নীলিমৰ বাবে ছোৱালী বিচাৰি আছে। কিন্তু নয়ন নীলিমৰ মাতৃয়ে সঁচাকৈ বাৰু তেখেতৰ বাবে পালেনে বোৱাৰী বিচাৰি? বন্ধুবান্ধৱীসকল, 16 ডিচেম্বৰত কিনো আহি আছে নয়ন নীলিমৰ মুখেৰেই অলপ শুনি লওঁ আহকচোন। আকৌ আহি আছে ডিচেম্বৰ 16 তাৰিখে। বন্ধুবান্ধৱীসকল, যদিও সঁচা ছোৱালী বিচাৰি থকা কথাটো, কিন্তু 16 ডিচেম্বৰত কি আহি আছে নয়ন নীলিমৰ সেই কথা কোনেও সঠিকভাৱে জনা নাই। বহুজনৰ বহু মত, আপোনাৰ মতামত জনাবলৈ নাপাহৰিব। আচলতে 16 ডিচেম্বৰতনো কি আহি আছে এই বিষয়ে কিছু লোকে কয় যে নয়ন নীলিমৰ যি বন্ধু ছবিখন হিট হোৱাৰ বাবেই তেখেতে এটা পাৰ্টি এৰেঞ্জ কৰিছে, আৰু এজনে কয় যে নয়ন নীলিমৰ 16 ডিচেম্বৰত বিয়া। কিন্তু বন্ধু বান্ধৱীসকল, আচলতে 16 ডিচেম্বৰৰ দিনটোত নয়ন নীলিমৰ কি আহি আছে আপোনাৰ মতে কমেণ্টত জনাবচোন।